আজি সোমবাৰে পুৱাই পুৱাই মন্দিৰাইজৰ ঘৰতে বন্তিগছ জ্বলাই ল'লোঁ বেলপাত আৰু ফুল দি। আৰু আজি ভিডিঅ'টো আৰম্ভ কৰিছোঁ ভগৱানৰ ওচৰত পাই। স্বাগতম জনাইছোঁ নতুন ভিডিঅ'লৈ। আশা কৰোঁ আপোনালোকৰ সকলো ভালেই আছে আৰু কমেণ্ট বক্সত জনাব আপোনালোকৰ কাৰণে। আৰু ভিডিঅ'টো আৰম্ভ কৰিছোঁ আৰু এতিয়া মই বনাই আছোঁ, ভাত বনাই আছোঁ আৰু ভাত বনাবলগীয়া আছে। আৰু গৰম কেনেকুৱা পৰিছে আপোনালোকৰ ফালে জনাবচোন। আমাৰ ফালে বহুত গৰম আৰু বহুতেই ৰ'দ দিছে। মানুহ মানে বাহিৰলৈ ওলাব নোৱাৰা হৈছে, বাহিৰৰ ল'ৰাটো বাদেই দিয়ে, ভিতৰতো মানে ফেনৰ হাৱা মানে গাত নলগা হৈছে, এনেকুৱা গৰম হৈছে। আৰু ৰ'দ বহুত ৰ'দ হৈছে। আৰু আপোনালোকৰ ফালে গৰম কেনেকুৱা হৈছে ক'ব। ভাত আৰু এইপিনে দাইল পাতি থৈছোঁ, দাইল নেমু চেপি দিম আৰু দাইলতে। ইমান গৰমত ভাত খাব মন নাই, তথাপিও বনাবতো লাগিবই আৰু খাবতো লাগিবই। দাইলতে চেপি দিম ইয়াতে, গৰমত নহ'লে কি খাব, খাবলৈ সেইটো একো নোৱাৰি, মনে নাযায় খাবলৈ। সেইকাৰণে নেমু টেঙা দাইলে বনাইছোঁ আজি। আৰু ভিডিঅ'টো আপোনালোকে চাই থাকিব দেই। দুজনীও কাপোৰ ভৰাব, এটা কাম নাই নহয় এতিয়া। এইটো এতিয়া কাম নাই নাই, মোৰ লগত কাপোৰ ভৰাব, মই যিটোকে কৰোঁ সেইটোকে কৰিব। মই যদি ভিডিঅ' বনাওঁ তাহাঁতিও ভিডিঅ' বনাবলৈ এনেই ঘূৰি ফুৰে, কি কৰোঁ কি নকৰোঁকে। আৰু মই এতিয়া কাপোৰ ভৰাব আহিলোঁ আৰু তাহাঁত দুজনীও কাপোৰ ভৰাবলৈ আহিছে মোৰ লগত। এইবিলাক কাপোৰ আনোগৈ এতিয়া আমি, যা তাতে কাপোৰ আনিছে, তাতে কাপোৰ ভৰোৱাম এতিয়া মই। যা দোন দৌৰ দৌৰি দে দৌৰি দে দৌৰি দে এই কাপোৰ ভৰুৱাই আছে, কাপোৰ ভৰুৱাই আছে, তাঁতত ভৰুৱাই আছোঁ মই। এই আনিলে এজনী, আনিলেগৈ এজনী আনিলে। এইকাৰণে ভাল লাগে সৰু ল'ৰা ছোৱালীবিলাক। এতিয়া আমি পোলাও বনাম। এয়া সব আদা নহৰু পিঁয়াজ সব উলিয়াই লৈছোঁ আৰু এইপিনে চাউল তিয়াই লৈছোঁ, ধুই পিনে অকণমান টাইম তিয়াই থৈছোঁ, জহা চাউল হয়। আৰু এইপিনে আলু দুটা তিয়াই থৈছোঁ বাকলি গুচাই, মাংস বনাম। আৰু আমি এইদৰে সদায় তিয়াই থওঁ আলুটো প্ৰথমতে। আৰু এই মাংসত মছলা এতিয়া সানি ল'ম, হালধি, কেঁচা মিঠাতেল, পিঁয়াজ আৰু এই ৰঙালাও অকণমান কাটি থৈছোঁ মাংস দিবলৈ, তেতিয়া মাংসটো ডাঠ হয়। আৰু ইয়াত আদা নহৰু পিচি থৈছোঁ অকণমান, আৰু এইখিনি বস্তুৱে দিম আৰু। আৰু ইয়াতে ৰিফাইন তেল দিছোঁ, ঘিউ এইবিলাক নিদিওঁ। এইবিলাক বস্তু দিলে, বেলেগ বস্তু দিলে ঘৰৰ মানুহে নেখায়, খাবলৈ নিবিচাৰে, সেইটো কাৰণে অকল এনেকৈ বনাম, চিম্পুল পোলাও বনাম। অকল এইখিনি বস্তুৱে দিম, আদা নহৰু, দালচেনি, লং, ইলাচি আৰু তেজপাত, এইকেইটা বস্তুৱে দিম আৰু। একেবাৰে চিম্পুল পোলাও, চাধা পোলাও বনাইছোঁ। এতিয়া ৰিফাইন তেল অলপ দিয়া হৈ গ'ল, এইফালে মাংস বনাই থকা হৈছে। ইয়াতে পিঁয়াজ দিলোঁ আৰু নহৰু অকণমান এতিয়া দিছোঁ। আৰু মাংস এপিনে ভাজি লৈছোঁ প্ৰথমতে, তাৰপিছতে ৰঙালাও আৰু আলু দিব লাগিব। ইয়াতে নহৰু অকণমান দিয়া হৈছে, তেজপাত আৰু মাংস, ৰঙালাও, আলু দিয়া হৈ গ'ল। আৰু এইখিনি ভালদৰে ভাজি ল'ম, তাৰপিছতে ইয়াতে চাউল দি দিয়া হ'ব। লং ইলাচিও দি দিছোঁ, গৰম গোটাকে দিছোঁ।
বাইদেউ বনাই আছিলে, মনাই বনোৱা মই কেমেৰা ধৰি আছোঁ। আৰু এইখিনি ভালদৰে ভাজি লৈ ইয়াতে চাউলখিনি দি দিয়া হ'ব। চাউলখিনি ভালদৰে ভাজি লোৱাৰ পিছত এই চাউলখিনি ইয়াতে দি দিয়া হ'ল। ভালদৰে ভাজি ল'লোঁ অলপ টাইম, সেইখিনি দেখাবলৈ নহ'লে। আৰু ইয়াতে এতিয়া পানী অলপ দি দিম, জোখমতে দিম। ভাত যিদৰে বনাওঁ সেইদৰেই দুটা চিটি মাৰিম আৰু পোলাও ৰেডি হৈ যাব আমাৰ। আৰু এই আমাৰ পোলাও মাংস এতিয়া আমি খাই লওঁ। আৰু ভিডিঅ'টো বেছি দীঘল নবনাওঁ, দীঘল বনালে আপোনালোকৰ আমনি আহিব। যিসকল মোৰ চেনেল নতুনকৈ আহিছে তেওঁলোকে মোক ছাবস্ক্ৰাইব কৰি দিব, ধন্যবাদ।